কি খবৰ আপোনালোকৰ আজিৰ ভিডিঅ'টোত আকৌ আমি এবাৰ নতুন বস্তু এটা শিকিবলৈ পাম আহক আৰম্ভ এই ভিডিঅ'টোত আমি কি শিকিবলৈ পাম বা কি জানিম বন্ধুসকল আপোনালোকৰ ঘৰত যদি এটা মনিটৰ এনে পৰি আছে যেনেকৈ মোৰ এই এলজিৰ মনিটৰটো এনে ঘৰতে পৰি আছে ব্যৱহাৰ কৰা নাই বহুত দিন ইয়াৰ যেটো মেচিন মানে আপোনাৰ মেইন যেটো কম্পিউটাৰ মানে বাক্সাটো বেয়া হৈছে গতিকে এটো এনে পৰি আছে মনিটৰটো ঠিকে আছে ইয়াক আপোনালোকে কেনেকৈ টিভি হিচাপে ব্যৱহাৰ কৰিব পাৰিব তাকে আজি মই কম সক এটো টিভি নহয় মনিটৰে হয় কিছুমানে হয়তো টিভি বুলি ভাবিব ইয়া এলজিৰ মনিটৰ পিছফালে মই দেখাই দিছো ইয়াতে কি আছে ইয়াতে আপোনাৰ ইয়াতে কি লিখা আছে ইয়াতে সিৰিয়াল নাম্বাৰ মডেল নাম্বাৰ আৰু এটো লিখা আছে আৰু সক এটো মনিটৰ যে হয় তাৰে প্ৰমাণ ইয়াতে কি স্লট আছে সক এটো মই এটা কৈ দেখাই দিছো আপোনালোকক এইডাল চাৰ্জাৰ নহয় এডাপ্টাৰ হয় পাৱাৰ এডাপ্টাৰ এটো HDMI পোৰ্ট অৰ্থাৎ HDMI পোৰ্ট এইডাল আপোনাৰ হেডফোন জ্যাক ভৰাব পৰা পোৰ্ট বা অক্স কেবল ভৰোৱা এইডাল আপোনাৰ VGA কেবল অৰ্থাৎ এটো মনিটৰ হয় এই VGA কেবলডাল চালে গম পোৱা যায় এতিয়া এটো ঘূৰাই লয় এনেকৈ ঘূৰাই লৈ মইতো দেখাই আছো কেনেকৈ আপোনালোকে টিভি হিচাপে ব্যৱহাৰ কৰিব পাৰিব এনেকৈ আমি ঘূৰাই লওঁ ইয়াক লৈ টেবুলৰ ওপৰত ভালকৈ থৈ দিলোঁ এটোক টিভি হিচাপে ব্যৱহাৰ কৰিবৰ কাৰণে এটা বস্তু লাগিব এই বস্তুটো মই দেখুৱাই আছো আপোনালোকক এই এনেকুৱা ধৰণৰ কেবল লাগিব এইডালক কোৱা হয় HDMI কেবল আপোনাৰ সেটঅপ বক্সৰ লগত এটো আহে একেলগে বা এক্সট্ৰাকেও কিনিব পাৰি যদি লাগে HDMI কেবল এইডাল কি কৰিব লাগিব এইডাল এই যে আছে সেটঅপ বক্সৰ পিছফালে HDMI পোৰ্ট এই HDMI পোৰ্টটোত এইডাল ভৰাই দিব লাগিব এইডাল এনেকৈ লৈ এই পোৰ্টটোত এনেকৈ ভৰাই দিলে হ'ল তাৰপিছত ফিটিং হোৱাৰ পিছত এনেকুৱা ধৰণৰ হৈ যাব তো এইডাল হোৱাৰ পিছত আমি কি কৰিম ইয়াৰে আনটো মোৰ মনিটৰত লগাই দিম মনিটৰটো দেখিছেনে এনেকুৱা আছে HDMI তো মনিটৰটো আমি আনটো মোৰ তাৰ মানে দুই মোৰে একে আৰু কেবলডাল দেখাত তো লগাই দিলোঁ তো এনেকুৱা ধৰণৰ হৈ গ'ল লগাই দিয়াৰ পিছত তাৰপিছত আমি এতিয়া কি কৰিম আমি মনিটৰটোত পাৱাৰ কৰ্ডডাল লগাই দিম পাৱাৰ কৰ্ডডাল লগাই দিলে এনেকুৱা ধৰণৰ হ'ব দেখাত এই দুটা কাম হৈ গ'ল আৰু এতিয়া এডাল পাৱাৰ কৰ্ড এডাল HDMI কৰ্ড হয় বস্তুটো এতিয়া ইয়াত কি করলো পাওয়ার কানেকশন দিলো আমি পাওয়ার কানেকশন দি ধুনিয়াকে বস্তুটো দেখাই দিলো যে এডাল আপোনাৰ এডাল পাওয়ার এডাপ্টার মনিটৰৰ এডাল আপোনাৰ সেটঅপ বক্সৰ এতিয়া আমি মনিটৰটো অন কৰি দিও মনিটৰটো অন কৰি দিলে ইয়াতে কি দেখাইছে ওপৰত নো সিগন্যাল এতিয়া সেটঅপ বক্সটো অন কৰি দিও সেটঅপ বক্সটো অন কৰাৰ লগে লগে আপোনাৰ আহি গ'ল আৰু টিভি কি লিখা আছে ইয়াতে নো সিগন্যাল কিয় লিখা আছে কাৰণ মই মানে সেটঅপ বক্সটো আনিয়ে থোৱা গৈছে ডিসকন ফিটিং কৰা নাই এতিয়ালৈকে ফিটিং কৰিলে ইয়াতে পিকচাৰ আহিল ইয়াতে কি লিখা আছে নো সিগন্যাল টিভি কোড B001 this could not be this could be due to bad connection or weather কিবা এনেকুৱাকৈ লিখা আছে গতিকে দেখিলে নে কেনেকৈ টিভি হিচাপে ব্যৱহাৰ কৰিব পাৰে আৰু এটা সমস্যা আছে যেতিয়া টিভি হিচাপে ব্যৱহাৰ কৰা যায় তেতিয়া শব্দ নাপায় এই আৱাজটো শুনিবৰ কাৰণে এনেকুৱা ধৰণৰ কেবল ইউজ কৰিব লাগিব এইডালক কোৱা হয় অক্স কেবল দুই মোৰে একে আপোনাৰ হেডফোনৰ নিচিনাই দেখাত এই পিছফালে মনিটৰটোৰ পিছফালে যে আছে ইয়াত এনেকৈ লগাই দিলে হ'ল অক্সডাল লগাই দি আনটো মোৰ আপোনালোকে হোম থিয়েটাৰত লগাই দিব পাৰে কিন্তু মোৰ এতে নাই যেহেতু মই হেডফোনতে শুনিম আৱাজটো আৰু আপোনালোককো শুনাই দিম মই অলপ পিছত आवाज रिकॉर्ड কৰিবলৈ आपके टीवी पर सिग्नल्स नहीं आ रहे इसका कारण खराब मौसम या केबल कनेक्शन में समस्या हो सकता है গতিকে এইখিনিয়ে আছিল আজিৰ ভিডিঅটো যদি ভিডিঅটো চাই ভাল লাগিছে তেনে হলে লাইক কৰিব শেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব বাই বাই বন্ধুসকল